মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি কেমেষ্ট্ৰিৰ প্ৰেক্টিকেলত ভাইভাতনো কেনেকুৱা কুৱেশ্যন আহিব পাৰে আমি এটা আইডিয়া কৰিম। আজি তোমালোকক মই ক'বলৈ অলপ চেষ্টা কৰিম। এতিয়া তোমালোকে কোৱাচোন, আমাৰ যিবিলাক ছল্ট আছে, সেই ছল্টত যেনে যিকোনো এটা ছল্ট লৈ ল'লোঁ মই, যেনে এন এ চি এল হৈ গ'ল, এইটো এটা ইনঅৰ্গেনিক ছল্ট হয়। তো এতিয়া এই এই ছল্টটোত তোমালোকে জানা যে এন এৰ ওপৰত কি থাকে, প্লাছ ওৱান থাকে, আৰু চি এল কি মাইনাছ থাকে, হয়নে নহয়? চ' এন এ প্লাছ আৰু চি এল মাইনাছ। এতিয়া আমি কি বুজি পালোঁ যে ছল্ট এটাৰ ওপৰত দুটা চাৰ্জ থাকে, এটা পজিটিভ চাৰ্জ, এটা নেগেটিভ চাৰ্জ। এই পজিটিভ চাৰ্জটোক আমি কি বুলি কওঁ, কেটায়ন বুলি কওঁ, হয়নে নহয়? পজিটিভ চাৰ্জটোক কেটায়ন বুলি কওঁ, আৰু নেগেটিভ চাৰ্জটোক আমি কি বুলি কওঁ, এনায়ন বুলি কওঁ, হয়নে নহয়? এতিয়া মনত ৰাখিবা, যিটো কেটায়ন আছে, ছল্ট এটা দুটা চাৰ্জ থাকে, বুজি পালোঁ। এতিয়া যিটো পজিটিভ থাকে কেটায়ন বুলি কয়। এতিয়া কেটায়নখিনিক আমি ক'ম বেছিক ৰেডিকেল, বেছিক ৰেডিকেল বুলি কওঁ। তাৰমানে ছল্টত যিখিনি কেটায়নিক পাৰ্ট থাকে সেইখিনিক আমি বেছিক ৰেডিকেল বুলি কওঁ, আৰু যিটো এনায়ন মানে মাইনাছ অংশ থাকে তাক কি বুলি কওঁ, এচিড ৰেডিকেল বুলি কওঁ, এচিড ৰেডিকেল বুলি কওঁ। এতিয়া ছল্ট এটাত যিখিনি মাইনাছ অংশ থাকে তাক আমি কি বুলি কওঁ, এচিড ৰেডিকেল বুলি কওঁ, হৈ গ'ল এনায়ন হিন্দিক। এতিয়া তোমাক প্ৰশ্ন সুধিব এক্সটাৰনেলে, হয়তো সুধি দিব পাৰে, এনেতো কুৱেশ্যন যিকোনো সুধিব পাৰে তোমালোকক, কিন্তু মই তোমাক সুধিব পাৰে হোৱাট ইজ বেচিক ৰেডিকেল। তেতিয়া তুমি ক'ব লাগিব যে বেছৰ পৰা যিখিনি অংশ আহে তাক আমি কি বুলি কওঁ, যে যেতিয়া এটা ছল্ট ফৰ্মেশ্যন হওঁতে যিটো অংশ বেছৰ পৰা আহে তাক আমি কি বুলি কওঁ, বেচিক ৰেডিকেল বুলি কওঁ। আৰু যিখিনি অংশ এটা ছল্ট ফৰ্মেশ্যন হওঁতে, যিটো অংশ ছল্টত থকা যিটো অংশ এচিডৰ পৰা আহে তাক আমি কি বুলি কওঁ, এচিড ৰেডিকেল বুলি কওঁ। তো এনেকৈ তোমালোকে ক'ব পাৰা, বা বেলেগকৈ তোমালোকে ক'ব পাৰা, কোনো কথা নাই, হৈ গ'ল। এতিয়া তোমালোকৰ ছল্ট এটাত কেইটা ৰেডিকেল থাকে তোমালোকে বুজি পালা। যেনে মই এতিয়া বেচিক ৰেডিকেলৰ এক্সাম্পল তোমালোকক দি দিছোঁ, যেনে ধৰি লৈছোঁ এন এইচ ফ'ৰ প্লাছ, হয়নে নহয়? চ' এন এ প্লাছ, কে প্লাছ, হয়নে নহয়? বি এ টু প্লাছ, বেৰিয়াম টু প্লাছ, কেলছিয়াম টু প্লাছ, মানে যিবিলাকৰ ওপৰত পজিটিভ চাৰ্জ থাকে সেইবিলাককে আমি কি বুলি কওঁ, বেচিক ৰেডিকেল বুলি কওঁ। ছল্ট এটাত যিটো পজিটিভ অংশখিনিক বেচিক ৰেডিকেল বুলি কওঁ। এতিয়া যেনে ধৰি লৈছোঁ আৰু তোমাৰ কপাৰ টু প্লাছ, হয়নে নহয়? মেগনেচিয়াম টু প্লাছ, এইবিলাক ইম্পৰ্টেণ্ট হয়। তাৰপিছত তোমালোকৰ লেড টু প্লাছ, জিংক টু প্লাছ, যাৰ ওপৰত পজিটিভ চাৰ্জ আছে জানিবে সেইটো বেচিক ৰেডিকেল, তাৰমানে ক্ষাৰকীয়মূলক বুলি কওঁ আমি অসমীয়াত। তো এইটো হৈ গ'ল, তো বহুতকেইটা দিলোঁ। তাৰপিছত নেক্সট তোমালোকে চোৱা এচিড ৰেডিকেল, এচিড ৰেডিকেল কেইটামানৰ এক্সাম্পল তোমালোকে চোৱাচোন কি আছে কোৱা। কাৰ্বনে ডায়ন, হয়নে নহয়? ইয়াৰ ওপৰত মাইনাছ আছেনে? মাইনাছ থাকিলে জানিবা এইটো এচিড ৰেডিকেল। তাৰপিছত যেনে ছালফেট, ছালফেট আয়ন, এইকেইটা ইম্পৰ্টেণ্ট হয়। কাৰ্বনেট আয়ন, ছালফেট আয়ন, হয়নে নহয়? তো ইয়াৰ ওপৰত মাইনাছ আছে। তাৰপিছত ক্ল'ৰাইড আয়ন, ভেৰি ইম্পৰ্টেণ্ট ক্ল'ৰাইড আয়নটো। তাৰপিছত তোমালোকৰ নাইট্ৰেট, হয়নে নহয়? যাৰ মাইনাছ থাকিলে জানিবা আৰু এচিড ৰেডিকেল। তাৰপিছত তোমালোকৰ অক্সালেট, C2H4 2- C2O4 2-, হৈ গ'ল অক্সালেট। এনেকৈ আমাৰ বহুতবিলাক কি আছে, এচিড ৰেডিকেল বহুত আছে, মই কেইটামান জাষ্ট তোমালোকক এক্সাম্পল দিছোঁ। এতিয়া তোমালোকে কি বুজি পালা, যে মাইনাছ থকা অংশবিলাক, ছল্ট এটা যিটো মাইনাছ থকা অংশবিলাকক এচিড ৰেডিকেল বুলি কওঁ, আৰু প্লাছ থকা অংশবিলাকক আমি বেচিক ৰেডিকেল বুলি কওঁ। তো এচিড ৰেডিকেল আৰু বেচিক ৰেডিকেলৰ তোমালোকে এক্সাম্পলবিলাক পূৰা মনত ৰাখিব লাগিব, এইটো এচিড ৰেডিকেল, এইটো বেচিক ৰেডিকেল, হয়নে নহয়? চ' তাৰপিছত তোমালোকে আৰু বেচিক ৰেডিকেল কেইটামানৰ এক্সাম্পল দিছোঁ, Fe3+, হয়নে নহয়? তাৰপিছত এলুমিনিয়াম 3+, হৈ গ'ল। তাৰপিছত বেৰিয়াম, কেলছিয়াম, মেগনেচিয়ামটো দি দিছোঁ। তাৰপিছত তোমালোকৰ কপাৰ হৈ গ'ল, লেড হৈ গ'ল, তাৰ হৈ গ'ল। তো এইখিনি মই তোমালোকক যিমানখিনি লাগে প্ৰায় মেক্সিমাম দিলোঁৱে, আৰু আছে বহুত বহুত এচিড আৰু বেচিক ৰেডিকেল আছে। এতিয়া তোমালোকক কি কি প্ৰশ্ন সুধিব তোমালোকে বুজি পালানে, হোৱাট ইজ বেচিক ৰেডিকেল, হোৱাট ইজ এচিড ৰেডিকেল, এক্সাম্পল অফ বেচিক ৰেডিকেল, এক্সাম্পল অফ এচিড ৰেডিকেল। তাৰপিছত নেক্সট কুৱেশ্যনটো সুধিব তোমালোকে, ধৰি লৈছোঁ প্ৰেক্টিকেল তোমালোকে কৰিলা, কৰাৰ পিছত তোমালোকে যিটো ছল্ট তোমালোকে উলিয়ালা, এক্সপেৰিমেণ্ট কৰি উলিয়াব লাগিব নহয় লেবৰেটৰীত, সেই এক্সপেৰিমেণ্ট কৰি উলিওৱাৰ পিছত তুমি ধৰি লৈছোঁ এটা ছল্ট পালা, সেই ছল্টৰ ফৰ্মুলা তোমালোকক লিখিব দিব পাৰে। যেনে তুমি যদি বেৰিয়াম, যেনে তোমাক তুমি ধৰি লৈছোঁ কি পালা, যে বেৰিয়াম পালা বেচিক ৰেডিকেল, হয়নে? আৰু তুমি ধৰি লৈছোঁ বেৰিয়াম, তাৰপিছত কাৰ্বনেট পালা এচিড ৰেডিকেল হিচাপত,
তো সেপারেট সেপারেটকে করব লাগিব। তুমি বেসিক রেডিকেল টেস্ট করতে বেরিয়াম পালা, এসিড রেডিকেল টেস্ট করতে কি পালা, কার্বনেট পালা। এতিয়া তোমাক সল্টর ফর্মুলা যদি লিখিব দিয়ে এক্সটার্নেলে, তেতিয়াহলে তোমালোকে কি লিখিব লাগিব, বেরিয়াম কার্বনেট বলে এনেকে সল্টর ফর্মুলাটো তুমি লিখি দেখাব লাগিব। হয়ে গেল, আরো বহুত ধরনের কি আছে ভাইভাত কোয়েশন আহে, মই চেষ্টা করি।